এয়া বৰা চাউল ক্ৰীম আজি মই বহুত দেৰিকৈ আৰম্ভ কৰিছোঁ ভিডিঅ'টো দিনটো অকণমান কামত ব্যস্ত হৈ আছিলোঁ সেইকাৰণেহে সময় নাপালোঁ আৰম্ভ কৰিবলৈ আৰু এতিয়া বহুত দেৰি হ'ল 6 বাজিলে আৰু আজি মোৰ জন্মদিন বুলি আৰু নাছিলোঁতো সেইকেইদিন মই নাছিলোঁ নহয় সেই 2-3 দিন নাথাকিলোঁ যে সেইটো কাৰণে আজি ভাবিছোঁ ওচৰৰে মইতো গৈ থাকোঁ দেখাই থাকোঁ নহয় চাহ তাহ খাওঁ যে গৈ পেলাই ভাবিছোঁ তেওঁলোককে মাতোঁ চাহ একাপ একেলগে খালে ভাল লাগিব তে সেইটো কাৰণে মাতিছোঁ এইফালে একদম পূৰা এয়া বস্তু এইখিনি বস্তু একদম পূৰা ৰেডি কৰি ৰাখিছোঁ তেওঁলোকে আহিব মই চাহ বনাইছোঁ আৰু কিবা কিবি আৰু সৰু সুৰাকৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ আশা কৰিছোঁ সকলো ভালে আছে ভালেই থাকক সুস্থ হৈ থাকক সেইটোৱে মই সদায় বিচাৰোঁ আৰু তেতিয়াহ'লে আহক আজিৰ এইটো ভিডিঅ' আৰম্ভ কৰোঁ আমাৰ আলহী চাহ খোৱা কথা আছিল যে আহি গ'ল চাহ খাবলৈ আৰু এয়া খাইছিল এয়া বৰা চাউল ক্ৰীম কেক ৰসগোল্লা ভুজিয়া এয়া খাইছে চবে সেইফালে চাহৰ পিছফালে বৰা চাউল ক্ৰীম আমাৰ বিহু লাগিছে ফুলি আছে ইমান ধুনীয়াকে কিন্তু মোৰ এজোপা গছত দুটা কালাৰ লাগিছে এইটো এটা কালাৰ এইটো এটা কালাৰ মই সেইদিনাখন হৰ্ণবিলত যে গৈছিলোঁ মই লাইট কিছুমান দেখাই আছিলোঁ আৰু এইটো লাইট মই ল'লোঁ তাতে এইটো লাইট মই এনেই এটা লাইট দি পেলাই লগাই থৈছোঁ কিন্তু এইটো লাইট অৰিজিনেল নহয় এইটো বন্ধ কৰিলে এনেকুৱা দেখি এইটো লাইট মই আচলতে এনেই ঘৰতে পৰি আছিলে কাৰণে লগাই দিলোঁ আৰু ৱেৰডালো বহুত দীঘল কৰিবলগীয়া আছে চুটি মই খালি এনেই এডজাষ্ট কৰি লগাই চাবলৈ কাৰণে ইয়াত এনেকৈ লগাই পেলাই থ'লোঁ কিন্তু দেখি চাগে ভালেই লাগিছে ন এনেকৈ ইয়াত লগাই থোৱাৰ কাৰণে এইটো আৰু এটা বস্তু আনিছিলোঁ দেখাই আছোঁ আৰু এইটো আনিছিলোঁ এইটো তেওঁলোকৰ ট্ৰেডিশ্যনেল হয় মই লৈ আহিছিলোঁ হৰ্ণবিল বুলি নাগালেণ্ডৰ পৰা বুলি নাগালেণ্ড মানে এইটো তেওঁলোকৰ নাগাসকলৰ চিন হয় মই এইটো লৈ আহিছিলোঁ তেনেকৈ ইয়াতে এনেকৈ সজাই পেলাই থৈ দিছোঁ আৰু দুটা বস্তু আনিছিলোঁ এটা হৈছে এইটো কহিমা লিখা আছে কহিমা বুলি আনিছোঁ এইটো নাগালেণ্ড বুলি লিখা আছে এইটো কিবা হয় তেওঁলোকৰ অকণমান চিম্বল আছে কিবা কিবি এনেকৈ আনিছোঁ বাকী মোৰ ফ্ৰিজ মেগনেট আৰু এগালমান কিবা কিবি লাগি আছে এইবিলাক চব গোৱা নহয় এইটো একদম পূৰা ড্ৰিংকৰ বটল হাতত লৈ পূৰা তাল্লি হৈ বহি আছে এইটো হয় এইটো এনেকুৱা এইবোৰ চব গোৱা পানা এইটো গোৱা সেইটো মেঘালয় তাৰপাছত সেইটো ইউনাইটেড ষ্টেটছ এইটো গোৱা এইবোৰবিলাক গোৱান হয় এইবিলাক চব চাহ খাবলৈ লৈছোঁ এতিয়া ধূপ ধূনা দি ল'লোঁ গধূলি হ'ল এই গধূলি মাত্ৰ 5:30 হৈছেহে আমি আৰু ৰাতি চাহ খাবলৈ ধৰিলোঁ আৰু আমাৰ এয়া চাহ খাবলৈ লৈছোঁ ক'ত যা ক'ৰবাত যায় একদম কাপোৰ চাপোৰ পিন্ধি লৈছে আৰু চাহৰ লগত খাইছোঁ এয়া পকৰি এই মোৰ ঘৰৰে ওচৰৰে কালি যে দেখাইছিলোঁ আহিছিলে চাহ খাবলৈ সেই তেওঁলোকৰে এগৰাকীয়ে মোক এয়া পকৰি বনাই দিছে চাহৰ লগত খাবলৈ আৰু এয়া ব্ৰেড আৰু আমাৰ এয়া চাৰে পূৰা একদম ব্ৰেড পকৰি দি চাহ খাই আছে মজা আছে এইবিলাক খাবলৈ তেওঁৰ কাৰণে বেয়া কিন্তু তথাপি নুশুনে একদম পূৰা খাই থাকে আমাৰ তাৰমানে কি হয় মই প্ৰায়ে কৈ থাকোঁ আপোনালোককে মোক কোনোবাই অমুকে এইটো দিছে তমুকে এইটো দিছে আমাৰ তাৰমানে আমি দিয়া মেলা কৰিয়ে থাকোঁ আমাৰ কোৱাটাৰৰ ওচৰৰে সেইটো কাৰণে ময়ো কেতিয়াবা কিবা কিবি বনালে তেওঁলোকক দিওঁ তেওঁলোকে বনালে মোক কিবা কিবি দিয়ে গধূলি নাস্তাই হওক বা দুপৰীয়া লাঞ্চৰ খানাই হওক কিবা তৰকাৰী হওক চব্জি ভাজি হওক তেনেকৈ আমি সেয়া তেনেকৈ আনা নিয়া কৰি পেলাই খাই থাকোঁ আৰু নিজে বনোৱাটোতকৈ বেলেগে দিলে বেছিকৈ ভাল লাগেতো খাই বনাওঁ মাছৰনো কি বনাওঁ তাৰপিছতে সেইটো কাৰণে ভাবিছোঁ লাই শাক আছে লাই শাক মাছেৰে বনাওঁ গৰৈ মাছ আৰু গৰৈ মাছ পুৰি পেলাই পিটিকা কৰিম আৰু মই এতিয়া এইখিনি লাই শাকখিনি কাটি ল'লোঁ মাছ এয়া এইখিনি মই নিমখ হালধি সানি পেলাই থৈছোঁ এইখিনি ফ্ৰাই কৰি লওঁ এইটো সেয়া মাছ এইকেইটা পুৰি থৈছোঁ এইখিনি মাছখিনি ভাজি আছোঁ এতিয়া
মই এইখিনি তেলতে মাছ ভজা তেলখিনিতে পিঁয়াজ দিলোঁ, দি পেলাই লাই শাকখিনি দিলোঁ, দি পেলাই অকণমান লৰাই পেলাই একো নিমখ হালধি একো দিয়া নাই, ইয়াতে এনেকৈ ঢাকনি মাৰি দিছোঁ। মোৰ এইখিনি এইখিনি কোমল হৈ গ'ল, মই এতিয়া ইয়াতে অকণমান গৰম পানী দিম। পানী দিয়াৰ আগত নিমখ হালধি যেতিয়া উতলিছে তেতিয়া মই ইয়াতে মাছখিনি দি দিম। মাছ দি দিছোঁ, মাছ বেছিকৈ ভজা নাই দেই, লাহেকৈ লৰাই দিছোঁ। আৰু এতিয়া আকৌ আৰু 10 মিনিট উতলিবলৈ দিম। আৰু এইখিনি পিটিকা, এয়া মাছ পুৰি ল'লোঁ মই দুটা, মাছকেইটা ধুনীয়াকৈ পুৰি লৈছোঁ। এয়া আলু, পিঁয়াজ আৰু লগত দিম নিমখ। নিমখটো চাই দিব আৰু আন্দাজ মতে, আৰু লগত দিম মই বৰ ধুনীয়া লাগে খাই আম দিছোঁ আৰু এইকেইটা লেটেকু। এয়া মোৰ মাছৰ তৰকাৰী হৈ গ'ল দেই, নমাই দিওঁ। এইয়া ধুনীয়াকৈ উতলি এতিয়া নমাই দিছোঁ। মোৰ এই চাটনিখিনি আৰু অকণমান টেষ্টি কৰিবৰ কাৰণে মই এইটো দিছোঁ ভোট জলকীয়াৰ তেল, অকণমান দিব দেই, বহুত পৰিব নহ'লে। ভোট জলকীয়া তেল অকণমান দি পেলাই মই এইখিনি আকৌ এবাৰ ধুনীয়াকৈ মিক্স কৰি সানি ল'ম। কিৱি খাম এতিয়া, কিৱি কিৱি কাটিম এতিয়া। নিমখ নিমখ দি খাই আকৌ বম টেষ্টি। নিমখ দিছে আকৌ দেই, টেষ্টি ন, একদম বাগানৰে আৰু অৰ্গেনিক। গছৰ পাচিগি আমাক দিছে মানে হেৰি পৰা। আমাৰ চাহ বনি আছে এতিয়া, সেইফালে ছাৰ ক'বলৈ যায় ওলাইছে। চাহ মই বনাই আছোঁ, এয়া চাহ বনাই আছোঁ মই। বেডকভাৰ কিন্তু কেইখন দেখাম বুলি আজি এইকেইখন মই দেখাইছোঁ দেই, কমপ্লিট হৈ গ'ল। মই সেইকেইখন কৰিলোঁ, কেনেকুৱা লাগিছে ক'ব। আৰু এতিয়া বৰ্তমান বেলেগো অৰ্ডাৰ আছে, আকৌ বেলেগ কেইখন কৰিবলৈ ধৰিলোঁ আৰু, অৰ্ডাৰ কৰিবলৈ লৈছোঁ। আৰু বাকী মই ঘৰত অকলে আছোঁ এতিয়া, কৌশিক নাই, অকণমান কামত সি ওলাই গৈছে আৰু মই অকলে আছোঁ। মই ডিনাৰ কৰিলোঁ, মই 7 বজাতে ডিনাৰ কৰোঁ আৰু তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম আৰু কিবাকিবি। এতিয়ালৈকে একো বনোৱা নাই, সি কি খাই মই সুধিম। তাৰমানে সি কেতিয়াবা ৰাতি ৰুটি খাওঁ বুলি কয়, তো সেইকাৰণে ৰুটি যদি খাওঁ বুলি কয় তেতিয়া ৰুটি বনাওঁ। এইটো ভিডিঅ' মই চাই শেষ কৰি দিছোঁ। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰিব, লাইক কৰিব, যদি ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট এটা কৰিব। আৰু নতুন এটা ভিডিঅ' আকৌ লৈ পেলাই আহিম। আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে ক'ব, মাছৰ ৰেচিপিটো, মাছৰ সেইটোতো যদি ৰেচিপিটো চাই পেলাই যদি ভাল পাইছে তেতিয়াহ'লে বনাই খাব আপোনালোকে, আৰু বনাই খালে মোক এবাৰ ক'ব। তেতিয়াহ'লে ঠিক আছে, আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ' লৈ আহিম। আৰু তেতিয়ালৈকে বাই বাই।